অসম প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি প্ৰাক্তন ৰাজ্যসভাৰ সাংসদ বিপুল বৰা ডাঙৰীয়ে শেহতীয়াকৈ কংগ্ৰেছ ত্যাগ কৰাটো মোৰ দৃষ্টিগোচৰ হৈছে। আজি তেখেতৰ মানে আমি হোৱাটছএপৰ জৰিয়তে তেখেতে যিটো সংবাদ মাধ্যমৰ দিছে সংবাদ মাধ্যমৰ জৰিয়তে গম পাইছোঁ যে বিপুল বৰা ডাঙৰীয়ে ইতিমধ্যে কংগ্ৰেছ সদস্য পদ ত্যাগ কৰি পেলাই তেওঁ ৰাজনীতিৰ অন্তৰ্গতিকে ভ্ৰমণ হৈছে। এটা কথা উপলব্ধি কৰিছোঁ যোৱা সময়খিনিত চকুত যোৱা সময়খিনিত মাননীয় অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ মানে যিটো উন্নয়নমুখী চিন্তা চৰ্চা এই চিন্তা চৰ্চাখিনিৰ লগত সহমত প্ৰকাশ কৰিব মুখলৈকে মানে মুখ্যমন্ত্ৰীগৰাকীক সমৰ্থন দিছিল। তাৰ বাবে দলে বিভিন্ন সময়ত নিলম্বন কৰিছে, তাৰপিছত বিধায়ক পদ খাৰিজ কৰিবৰ কাৰণে তেখেতসকলে ব্যৱস্থা লৈছে। কিন্তু যোৱা আমাৰ ৰাজ্যসভা নিৰ্বাচনত এটা বস্তু মানে দেখা পালোঁ যে হয় বহু সময়ত কংগ্ৰেছে এ আই ডি এফ দলৰ ওপৰতে দুখটো জাপি দি পেলাই মানে গোটেই এটা নিৰ্বাচনী প্ৰক্ৰিয়াত কংগ্ৰেছৰ ভিতৰচৰ পৰা ৰিপুণ বৰা ডাঙৰীয়াক যেনেধৰণে হৰুৱাবৰ কাৰণে এটা কোনো চক্ৰান্তৰ এটা বিহু ৰচনা কৰা হ'ল সেই কথাখিনি মানে ঢাকি ৰখা হৈছিলে। কিন্তু মই ভাবোঁ ৰিপুণ বৰা ডাঙৰীয়াই শেহতীয়াকৈ আমাৰ কংগ্ৰেছৰ ভিতৰচৰ পৰা যে তেখেতক যে নিৰ্বাচনত পৰাজয় কৰিবৰ কাৰণে এটা যে ষড়যন্ত্ৰমূলকভাৱে কাম কৰা হৈছিল সেই কথাখিনি কিছু পলমকৈ হ'লেও তেখেতে নিশ্চয় উপলব্ধি কৰিছে। কিন্তু আমি মই নাম নকওঁ, কিন্তু মই সেইখিনি সময়তে কিছু মই কথাখিনি গম পাইছিলোঁ। গতিকে শেহতীয়াকৈ ৰিপুণ বৰা ডাঙৰীয়াই যিটো সিদ্ধান্ত লৈছে এইটো পলম হৈছে, কিন্তু এটা এইটো স্বাভাৱিকভাৱে হোৱা এটা হেৰি। গতিকে চাওক এতিয়া আজি মোক দলৰ পৰা নিলম্বন কৰাৰ উপৰিও আজি বিধায়ক পদ খাৰিজ কৰিবৰ কাৰণে হেৰি কৰিছে, মই মানি লৈছোঁ। আজি ছিদ্দিক আহমেদ ডাঙৰীয়াৰ ক্ষেত্ৰত সেইটো কৰা হৈছে। কিন্তু মই প্ৰশ্ন কৰিব খোজোঁ আমাৰ দলৰ সেইসকলক, আমাৰ উদ্ধতন কৰ্তৃপক্ষক, যে যিসকলে দলৰ ভিতৰত থাকি বেলুট পেপাৰখন খালি দিছিলে, নিজৰ ভোটটো কেঞ্চেল কৰিছিলে বা টচ ভোট কৰিছিলে, সেই যিসকল পোহৰলৈ আহে সেইসকলৰ ওপৰত দলে কি ব্যৱস্থা গ্ৰহণ কৰিছে। গতিকে এই কথাখিনি দলে কি চিন্তা কৰে সেইটো দলৰ কথা, কিন্তু ৰিপুণ বৰা ডাঙৰীয়াই এই কথাখিনি স্পষ্টভাৱে বুজি পালে যে তেখেতকে পৰাজয় কৰাৰ ক্ষেত্ৰত দলৰ ভিতৰচৰ পৰা এটা অভিসন্ধি ৰচনা কৰা হৈছিল আৰু এই কথাখিনি তেখেতে উপলব্ধি কৰি বা তেখেতৰ জ্ঞাত হোৱাৰ বাবে আজি কংগ্ৰেছ দলৰ সদস্য পদ ত্যাগ কৰিছে। আৰু পৰক বিগত সময়ত দেখিছোঁ আমাৰ সুস্মিতা দেৱ ডাঙৰীয়ানী আমাৰ বৰাকৰ তেখেতে কংগ্ৰেছ দল ত্যাগ কৰি তৃণমূলত যোগদান কৰিছে। আৰু মই এতিয়ালৈকে যিমানখিনি মিডিয়াৰ জৰিয়তে গম পাইছোঁ তেখেতে তৃণমূল মানে কংগ্ৰেছৰ পক্ষত তেখেতে ভ্ৰমণ হৈছে, আগবাঢ়িছে। গতিকে যিটো ক্ৰমান্বয়ে আজি ভূপেন বৰা ডাঙৰীয়াৰ নেতৃত্বত কংগ্ৰেছত যিটো গৰাখহনীয়া হৈছে, যিটো স্খলন ঘটিছে, সেইটো কোনোদিনে কোনো সভাপতিৰ কাৰ্যকালত সেইটো হোৱা নাই। গতিকে এইখিনি ৰক্ষা কৰাৰ ক্ষেত্ৰত মই ভাবোঁ কবিতা বা বিভিন্ন প্ৰত্যুক্তিসমূহ বাদ দি পেলাই